তো হে গাইজ, তো কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভাল। তো কালি আমি আহি পালোঁ ৰাতি 9টা বজাত দিল্লী, নিউ দিল্লী মানে। তো তাৰ পৰা হোটেলত থাকি মৰ্ণিং আমি এতিয়া ওলালোঁ যাবলৈ, মানে আজি গৈ আছোঁ আমি হুমায়ুন টম্ব। তো আমি যাম এতিয়া মেট্ৰ'ৰে। তো আমি এতিয়া মেট্ৰ' ষ্টেচন গৈ আছোঁ। তো গাইজ প্ৰথমবাৰ মেট্ৰ'ত উঠিম। তো হয়তো আপোনালোকৰ বহুতে উঠা নাই এতিয়ালৈকে। তো বলক একেলগে অলপ মেট্ৰ' ফিলিংছটো লওঁ যদি পাৰোঁ। গাইজ এনেকুৱা লিফটো মই আজি ফাৰ্ষ্ট উঠিছোঁ, মই আগতে উঠা নাই। তো গাইজ উঠিলোঁ, এতিয়া বহি লওঁ চিটত, চোৰ আগত মই পিছত। গাইজ মেট্ৰ'ৰ পৰা নামি পেলাই এতিয়া আমি গৈ আছোঁ অ'টোৰে, মানে আমাৰ উবেৰত যাবৰ অকাত নাই ফিলহাল। তো আমি অ'টোতে গৈ আছোঁ, মানে ই ৰিক্সাত। তো গৈ আছোঁ আমি হুমায়ুন টম্ব। হুমায়ুন টম্ব মানে গাইজ বাবৰৰ পুতেক হুমায়ুন। বাবৰটো জানেই আৰু মোগলৰ প্ৰথম সম্ৰাট। তো এতিয়া পালোঁ, গৈ আছোঁ এতিয়া। তো গাইজ আমি এতিয়া ক'ত আছোঁ? হুমায়ুন টম্ব চাব আহিছোঁ। হুমায়ুন টম্ব মানে হুমায়ুনক ক'ব। এতিয়া সুধবি বা কুৱেশ্যন হ'ব আমাৰ মনত যে হুমায়ুন কোন? হুমায়ুন বাবৰৰ পুতেক। অ'কে, বাবৰ আহিছিলোঁ পুতেকৰ নাম হুমায়ুন। হুমায়ুনৰ পুতেকৰ নাম আকবৰ। আকবৰটো চিনি পায়, কালি গৈছিলোঁ হয় না? তো আকবৰ পুতেকৰ নাম এইফালে আহিছে জাহাংগীৰ, চাহজাহান এনেকৈ আহি আছে আৰু হুমায়ুনক কবৰটো চাব যাবা। এতিয়া এনজয় কথা আৰু মানে এতিয়া কবৰত চাই আছে না আৰু হুমায়ুনো না হুমায়ুনো কবৰ হুমায়ুনো অৱস্থা আছে বহু বস্তু চাতে একফালে পেটা দেখি খাই নিচ্ছি এবাৰ মৰণ নেকি? গাইজ এইটো হ'ল ফাৰ্ষ্ট মনুমেণ্ট ইয়াৰে, মানে এইটো হ'ল বু হালিমাৰ মানে মকবৰা, মানে কবৰ। গাইজ বু হালিমা কাই মই নিজে নাজানো, তো আপোনালোকক আৰু কি ক'ম, কবৰটোৱে চাওঁ দে আৰু। গাইজ কবৰটো চাব নোৱাৰিব দয়, ভিতৰত মানে যাব নোৱাৰি। তো চাই পেলাই এনেকুৱাই আছে ষ্ট্ৰাকচাৰবিলাক। তো নাই চাব পাৰিম গাইজ, এনেকুৱাই আৰু কি বা এনেকুৱা এবাৰ কবৰৰ ফাৰ্ষ্ট টাইম দেখিছোঁ। Thank you. Una artist sa baba. Artist ekala ko artist. Sa style artist. Holio bags be hi. Bori akse. তো গাইজ এইটো হ'ল ফাৰ্ষ্ট গেট, মানে হুমায়ুনটো সোমাবৰ কাৰণে, আৰু এই গেটৰ নাম হ'ল বু হালিমা গেট। তো গাইজ আমি যাৰ কবৰ চাব গৈ আছোঁ মানে হুমায়ুনৰ, তেওঁক মানে ইতিহাসত এটি অতি দুৰ্ভগীয়া ৰজা বুলি কোৱা হয়। এতিয়া কিয় কোৱা হয় আপোনালোকক সকলোখিনি কৈ আছোঁ, তো আমাৰ লগত গৈ থাকক একেলগে। গাইজ এইটো হ'ল মেইন গেট। গাইজ ইয়াতে এখন মিউজিয়ামো আছে, পাৰিলে দেখাম আপোনালোকক মই, তাৰ আগতে চাই লওক সেইটো গাইজ আমাৰ মেইন আকৰ্ষণটো হুমায়ুন টম্ব। তো গাইজ এইফালে চাওক, এইখন হ'ল মেপ, পূৰা মানে হুমায়ুন টম্বৰ গোটেই মানে এৰিয়াটো মানে ইয়াতে মানে দেখাইছে ইয়াতে। গাইজ এইটোক ফ'ল' কৰি পেলাই মানে তাজমহলটো বনাইছে, মানে আকবৰ টমৰ পৰা মানে মিনাকাটা লৈছে আৰু ইয়াৰ পৰা মানে মাজৰখিনি লৈছে। তো এনেকৈ মানে কম্বাইন কৰি কেনে মানে তাজমহলটো বনাইছে চাহজাহানে। তো আৰু মানে গাইজ আমাৰ ইণ্ডিয়াত মানে এনেকুৱা টাইপৰ মহল মানে প্ৰথম মানে এইটোৱে হুমায়ুন টম্বটোৱে মানে প্ৰথম বনোৱা হৈছে। পিছত মানে ইয়াৰ পৰা কপি কৰি মানে বেলেগবিলাক মানে বনাইছে, তাজমহল হওক বেলেগ, মানে মেইন মানে বস্তুটো হ'ল এইটো, মানে ইয়াৰ পৰাই কপি কৰি পেলাই বনাইছে। এইটো বনাব কৈছিল হামিদা বানু বেগমে, মানে হুমায়ুনৰ পত্নী, আৰু সেইমতে ডাঙৰ পুতেক আকবৰে মানে এইটো বনাইছিল। আৰু এইটো বনাওঁতে সেই সময়তে প্ৰায় 15 লাখ টকা খৰচা হৈছিল সেই সময়তে, আৰু এইটো বনাওঁতে সময় লাগছি 9 বছৰ, মানে 1556ত মৃত্যু হ'ল হুমায়ুনৰ। তাৰপাছত 9 বছৰ পিছত 1565তে এইটো মানে বনাই কাৰণে ৰেডি হৈছে, আৰু ইমান সময় লাগছে বনাওঁতে। চাবি দেই এই চিটিৰে পৰি কেনে হুমায়ুন মৰছি, পিছত আৰু মই একালে ঘৰ যাব লগা হ'লে বেয়া কথা হ'ল। बढ़िया था गुरु। मैं दिसबे मैं दिसो तो कैसे नहीं है ताई हिंगे से दिसो चीज सो से ना itu সারা কোন না itu itu নাই বেবি কোন কথা তো নয় বলে গাইস এইবিলাক হুমায়ুনৰে ফ্যামিলিৰ মানে কোনোবা খবৰ, কিন্তু তাৰ আগতে আপোনাক কৈ দিওঁ, মই যে কৈ আছিলোঁ হুমায়ুন বহুত দুৰ্ভগীয়া। তাৰ কাৰণটো হ'ল গাইজ, যেতিয়া তেওঁ ৰজা হয়
তাৰ 5 বছৰ পিছতে মানে শ্বেৰ শ্বাহ চুৰিয়ে এটেক কৰে আৰু এটেক কৰি পেলাই দিল্লী আৰু আগ্ৰা মানে কব্জা কৰি লয় ফলত তেওঁ মানে পলাব লগা হয় আৰু তেওঁ পলাই আফগানিস্তানৰ কাবুলৰ মানে জংঘলত মানে তেওঁ লুকাই থাকে 15 বছৰ আৰু তাত নিজৰ সৈন্য তৈয়াৰ কৰে তাৰ পিছত 15 বছৰত মানে ভিতৰতে তাতে আকবৰৰ জন্ম হয় তাৰ পিছত মানে আহি কিনে তেওঁ এটেক কৰি পেলাই এগেইন মানে নিজৰ সাম্ৰাজ্যখন লয় কিন্তু লোৱাৰ পিছত মানে 1 বছৰ পিছতে তেওঁ চিৰি পৰা পৰি কিনে মানে ডেথ ইমান কষ্টৰ ফলত 15 বছৰ থাকিলে তাৰ ফলত মানে তেওঁ মানে আহি কিনে 1 বছৰ শান্তিপূৰ্ণ জীৱন লাভ কৰিব নাপালে আৰু তো সেইকাৰণে মানে তেওঁক মানে বহুত দুৰ্ভগীয় ৰজা বুলি কয় পেট চবে ভাত বনালে ব্লাছ হৈ গ'ল চান আহিছে পেট এটা চাব লগা নাই এইটো মানে আগৰ দিনৰ আৰু বস্তু এখন এটা কষ্ট চাব ভিতৰত খবৰ চান নাই মানে ফিল্ডটো লগাব পাৰিবি আৰু যেটা আন্দাৰ যেমন দাৰ ৰজা ন মৰব লাগবে আৰু সেই ফিল্ডটো লগাব পাৰিবি সেইকাৰণে গৌৰৱটো লাভ নালাগি বুজি নাযাব যেমন কৰিব মৰব লাগবে बात तो सही है তো গাইছ কবৰৰ ভিতৰলৈ যোৱা মেইন দুৱাৰখন এইখনেই হ'ল আৰু ইয়াৰ ভিতৰত গৈ পেলাই আমি দেখা পাম সেইটো তাত আছে হুমায়ুনৰ কবৰটো এইটো এই কথা শুনি আস্তে আস্তে হয় তো জাহাংগীৰ না নহয় হুমায়ুন জাহাংগীৰৰ কবৰটো পাকিস্তানতে আছে লাহোৰত যদি পাৰোঁ কেতিয়াবা যাম দে সেইটো চাই একেলগে যদি বিজাইছে দে আমাক এটা কিন্তু বেয়া দে ভানি চাপ হা বেয়া লাইটটো নাজিন নাওতে এটা আছলি ক'ব না একদম এটা একচুৱেলি আছলি কবৰ ন মানে আছলি কবৰে কিন্তু মানে ইয়াত তলত আছে আছলি কবৰটো তোমাৰ ওপৰখিনি মানে কি জাষ্ট দেখাবৰ কাৰণে আৰু আছলি কবৰটো ইয়াত তলত আছে তলত মানে এটা ফ্ল'ৰ আছে আৰু সেই ফ্ল'ৰত মানে কবৰটো আছে আৰু এটা অকল হুমায়ুনৰ কবৰটো নাই তাৰ মানে ফেমিলিৰ বহুতৰ কবৰ আছে ইয়াতে গাইজ হুমায়ুনৰ 2জনী পত্নী আছিল ইয়াতে 2জনী পত্নীৰে কবৰ দুটা আছে এটা হ'ল হামিদা বানু বেগম আৰু আনটো নামটো মই পাহৰিলোঁ 2জনীৰ কবৰটো আছে ইয়াতে এইটো হ'ল হামিদা বানু বেগমৰ কবৰ ইয়াত লিখাও আছে মানে আৰবিত চাব পাৰে মোৰটো তুমি মাথাটো ওলাইছে তাই সেই লৈছোঁ এই তাই কি লিখি কি নামটো কি বুলি কয় কি ল'ব বুলি কয় কি কৈ থাকাইছি কি ল'ব বুলি কৈ থাকাইছি আমাৰ যে গাইড লৈছে मैं तो कुछ और ही समझ रहा था গাইজ ইয়াতে হুমায়ুনৰ ফাদাৰ মানে বাবৰৰ কবৰটো আছে তাৰ লগতে হুমায়ুনৰ দ্বিতীয় পুতেক দাৰাচিকৰ কবৰটো ইয়াতেই আছে আৰু এটা কবৰ আছে গাইজ এইটো কাৰ মই গম নাপাওঁ নাজানো জনকে 3টা কবৰ আছে ইয়াতে আৰু এনেকৈ গাইজ গোটেই মানে হুমায়ুন টুমৰ ভিতৰতে মানে বহুতবিলাক কবৰ আছে এনেকুৱা টাইপৰ গাইজ ইয়াতে আৰু 2টা কবৰ আছে এইকেইটা বা কাৰ কবৰ গম নাপাওঁ কিন্তু কাৰ বা সিহঁতৰ ফেমিলি মেম্বাৰৰ হ'ব চাগে হুমায়ুনৰ চাওকচোন কি মানে কি লেভেলত লিখিছে এইবিলাক আৰবিবিলাক গাইজ ভিতৰখিনি চোৱা হ'ল এতিয়া যাব লাগে বাহিৰত গাইজ চাওকচোন সিহঁতে কেনেকৈ ফোজ কৰি আছে টমটোৰ ওপৰত মানে ৰেষ্টক বোলা বস্তুৱে নাই মানে সিহঁতৰ মানে গাইজ একবাৰ শেষবাৰৰ কাৰণে চাই লওক এইটো হ'ল হুমায়ুন টম বাই বাই হৈছে ফেচনটো বেছি মোৰ বেষ্ট লাগছে গাইজ টমৰ ভিতৰৰ পৰা ওলালোঁ এতিয়া তো মই যে কৈ আছিলোঁ আপোনালোকৰ এটা গ্ৰাউণ্ড ফ্ল'ৰ আছে এইবিলাক চাওকচোন দৰ্জাবিলাক তো এইবিলাক তাৰে মানে মেইন কবৰৰ মানে ভিতৰত যাব পৰা নাই মানে এইবিলাক ইয়াতে মানে ভিতৰতে মানে খবৰবিলাক আছে আৰু গাইজ হুমায়ুন টমটো দিল্লীত আছে কিন্তু চাওকচোন গাইজ কিমান ইয়াতে গছ গছনি আছে দেনে দিল্লীত থকা যেন নালাগে আৰু তেৰা মেৰা সফৰ তোক কি চাইছোঁ ৰ ইয়াক চাইছোঁ আমি ফিজা আমি আহে খালি ঐ যাব লাগিব চোৰ বজাৰ আইফোন ল'ব লাগিব গাইজ এইটো এটা মহল কি বা নাজানো চাই লওঁ ভিতৰত খবৰ চবৰে আছে নেকি কি বা গম নাপাওঁ গাইজ ডিজাইন চাগে গাইজ কি ডিজাইন এইবিলাক বা বেলেগ কিন্তু দেই বেলেগ কি মানে কালাৰ কৰা টাইপ ফিল হয় কিন্তু বেলেগ কি আগৰে কিন্তু মানে কালাৰ কৰা নাই কিন্তু আমার বিল্ডিং বানাবা হচ্ছে আজকাল আমার অ্যাডভান্স টেকনোলজি যুগতো এটা ধুনীয়া এটা বিল্ডিং এটা বানাওঁতে মিনিমাম 6 মাহ লাগে 6 মাহ লাগে সেটাত কিমান বয়স লাগছিল ন বানাই কোনবাই থাকি কোনবাই সঁচাই বানাওঁতে মৰি যায় চাও খাও লাগি বাৰা লাগি এটা কল্লা তই তল নাই এই বস্তু হা বস্তু মাতিন নেকি মান বস্তু কি হয় বা
তো গাইছ ভিতৰত সোমাই চাওঁ কিবা আছে ভিতৰত কবৰে না কিয়ে বা হে মাই গড আউটষ্টেণ্ডিং কি দেখা আছে চাবছে হ্যাঁ ভিতৰত গাইছ ডিজাইন চাই গাইছ কি লেভেলত ডিজাইন হয় বিশ্বাস নহয় আজিকালি আৰ্কিটেক্সাৰে পাব না কৰবাৰ কি বেলেগ কিন্তু দেই মানে গাইছ কেমেৰাত ভালকৈ দেখা নাপায় কিন্তু ৰিয়েলিটিটো অলপ মানে বেলেগতকৈ বেলেগ কিন্তু দেই আপুনি ক'ব আৰু যে মানে সঁচাকৈ ইমান দিন পুৰণা আগতে বনাইছি না বিশ্বাসে নহয় এনেকুৱা কেনেকৈ বা কাটি কাটি বনাইছে আৰু ইমান এডভান্স টেকন'লজিও নাছিল তেতিয়া চাওক গাইছ কিবা আৰবিত লিখা আছে কিবা তো গাইছ এনেকৈ ওলাই আহিলোঁ আৰু এতিয়া আমি এৰি অহা মকবৰাটো চাম নাইকা মকবৰা নাই মতলব বৰবাজ কিয় নাইকা মকবৰা মনত মোৰ এটা কথা কৈছোঁ ন এতিয়া নাপিত মানে ক'ৰবাত থাকে নেকি বে তোৰ নাই নাপিত ক'ব পাৰে কি কৰা সেই নাপিতো ক'ব পাৰে কি নাপিত ক'বত নাই সপত দেখাবি তো নাপিতক থৈ দেখাবি যাবো হাঁটছে রে ঠিক আছে হয় দে আগৰ নহয় হোৱাই ন কাটছি কি বনাইছি হয় না নাপিতক এনেকুৱা ৰেচপন্স দিছিলোঁ তাপেতো রেস্টুরেন্ট দিছে মানুহ চাব নিদিলে মানুহ চাব নালাগি গ'ল বাবা ৰেচপেক্টটো দিছিল না ভাই চা নাপিতৰ কাৰণে যদি এনেকুৱা এটা মহল বনাব পাৰে সৰুৱে হওক এনেকৈ যদি মকবৰা বনাব পাৰে ইয়াতকৈ আৰু বেছি কি হ'ব পাৰে বেলেগ আৰু মানে দেখাইছি যে মানে কিমান সহজ সৰল আছিল ইমান গৌৰৱ নাছিল বুলি দেখায় গাইছ ইয়াৰ পৰা ভিউ চাই গাইছ কি খতৰনাক ভিউজ কি লিখবাইছে কিমান লাভ চব কিমান লিখছি ৰক কিবা কিবি ৰেচপেক্ট নাই মানে কিমান কষ্ট কৰি বনাইছে হিচাপ আছে না এমাহ কিমান কি ডিজাইন বনাইছে চোনা কি হিচাপ আছে না তাত তোমাৰ কি হাঁহৰ কিবা হাঁহৰ কণী কিবা বিধেয় বস্তু নহয় আগতে চিমেণ্ট নাছিল না চাওঁ নেকি ভিডিঅ' বস্তু পাৰিবি আগতে চিমেণ্ট নাছিল না আগতে চিমেণ্ট নহয়তো দেখাত চিমেণ্ট টাইপ লাগে চিমেণ্ট ন হেমান পাওঁ দেখিছা আজিকালি চিমেণ্ট পাতে নাপায় হা ৰজাত দিনৰ বোলে কি বানাই ন কিবা এটা বেলেগ চাল লাগে কিবা বেলেগ চাল লাগে সেইটোৱেতো বুজি নাপায় ন কি বনাইছে ওপৰত কিয় বনাইছে আৰু মাৰি বনাইছে তাৰ সৰু ঘৰ ক'ত বনাই দে উদ্ভত মাৰিব দে চলো কিন্তু এনে বনাইছে আমাৰ বেয়াতে বাৰু সেইটো উঠিছিল না কেনেকৈ উঠিছিল দেখা পালোঁ আমি দেখা পালোঁ যাবি চিনি বন্ধ দিছিল তো গাইছ এইখিনিতে মই এটা কথা কৈ দিওঁ একচুৱেলি হুমায়ুনক মানে মৃত্যুৰ পিছত মানে 3বাৰ মানে দফন কৰা হৈছিল প্ৰথমতে মানে তাক মানে মৃত্যুৰ পিছতে মানে দিল্লীৰ পুৰণা কিলাত কবৰ দিয়া হৈছিল তাৰপাছত মানে এজন ভীমু নামৰ ৰজাই মানে এটেক কৰি কিনে মানে মোগলক হাৰাইছিল তো তাৰ ফলত মানে কি আৰু মই কবৰটো মানে লৈ কিনে পাঞ্জাৱ উঠাই লৈ যোৱা হৈছিল পিছত কেইবছৰমান পিছত মানে এগেইন মানে মোগলে মানে ভীমুক হাৰাই কিনে মানে এগেইন মানে ইয়াত আহিছিল যেতিয়া মানে এইটো মানে টমটো বনোৱা হ'ল মহলটো তাৰপিছতে মানে ইয়াত মানে হুমায়ুনক দফন কৰা হৈছিল আৰু গাইছ এই মহলৰ তলত যে এইবিলাক দৰ্জাবিলাক আছে তাৰে তলৰ ফ্ল'ৰটোত মানে ইউনেস্কোই কোৱা মতে মানে 150তকৈও অধিক মানে কবৰ আছে ইয়াৰ হাত পাইছিল আপেল দেখা পাইছে মোৰ চিন্তা কৰিছোঁ আমি দেখিছা আমাৰ নালাগে क्या बात है सर क्या बात है सर क्या बात ये बात है তো গাইছ আজিলৈ ইমানতে এৰিলোঁ বাই বাই